Namaskar. Batrale swagatam studio ma papori. Russia Ukraine or judhar mazote Ukraine ta abodho dekhor bohu nagorik tatha hikarti ekhokolar bhitor akhomar bohu hikarti etiao tar abodho hoyeche. Etimote bohu hikarti kendra sarkare bharotiyo duta bakhor sahajogot pratyaboron koribor babe hokkhom hoyeche. Ukraine ta abodho hoi thoka maligaon Himashree Kakoti etimote nij bahogrihot uposthit hoyeche. Juddho bidhosto Ukraine or poshim prantor ওজহৰদৰ পৰা হাংগেৰী হৈ ভাৰতলৈ আহিছে হিমাশ্রী কাকতি ওজহৰদৰৰ কেন্দ্ৰীয় চিকিৎসা বিশ্ববিদ্যালয়ৰ প্ৰথম বৰ্ষৰ ছাত্ৰী হিমাশ্রী ইউক্ৰেইনৰ সাক্ষুক অভিজ্ঞতা বৰ্ণনা কৰিছে হিমাশ্রী কাকতিয়ে হিমাশ্রী কাকতিৰ সৈতে আমাৰ সাংবাদিক আছে গতিকে হিমাশ্রী আমাক জনাব হিমাশ্রী কেনেকুৱা ধৰণৰ এটা পৰিস্থিতিৰ মাজৰে ইতিমধ্যে অতিক্ৰম কৰিছে সেইকেইটা দিন তাৰ পাছত ইতিমধ্যে যেতিয়া আহি উপস্থিত হৈছে হি নিজৰ বাসগৃহত হিমাশ্রী অধ্যয়ন কৰি আছিল ইউক্ৰেইনত আমাৰ সাংবাদিকৰ সৈতে হোৱা এক আছুতিয়া বাৰ্তালাপ আগবঢ়াব ছাত্ৰী আছে মালিগাঁওৰ গুটানকৰ ৰেলৱে কলনীৰ তেখেতৰ নিবাসী আৰু এই ছাত্ৰীগৰাকী ইউক্ৰেইনত তেওঁ অধ্যয়ন কৰিছিল চিকিৎসা বিজ্ঞানৰ আমি ছাত্ৰীগৰাকী হৈতে চিনাকি কৰি দিব বিচাৰিছোঁ ছাত্ৰীগৰাকী হৈছে হিমাশ্রী কাকতি আমি তেওঁৰ সৈতে কথা পাতিবৰ কাৰণে চেষ্টা কৰিম তেওঁ যিহেতু ইউক্ৰেইনত আছিল গতিকে তেওঁৰ কেনেকুৱা এটা পৰিৱেশৰ মাজেৰে তেওঁ আহিছে কেনেকুৱা ভয়াবহ পৰিস্থিতি তেওঁ প্ৰত্যক্ষ কৰিছিলে নেকি সম্পৰ্কে জানিবৰ কাৰণে চেষ্টা কৰিম কিন্তু প্ৰথমভাৱে তোমাক স্বাগতম জনাইছোঁ নিউজ 18 লৈ তুমি কি পঢ়ি আছা আৰু মই মেডিকেল পঢ়ি আছিলোঁ তাতে আৰু ফাৰ্ষ্ট ইয়াৰ ষ্টুডেণ্ট হয় মই লাষ্ট ইয়াৰ গৈছিলোঁ 2021ত ইউক্ৰেইনৰ কোন ঠাইত তুমি মই ওজহৰদ চিটিখনত আছিলোঁ যিটো ৱেষ্টাৰ্ণ চাইড পৰে ইউক্ৰেইনৰ আৰু ওজহৰদ নেশ্যনেল ইউনিভাৰ্চিটিত আছিলোঁ যিহেতু বৰ্তমান ৰাছিয়াৰ এটা আগ্ৰাসী ৰূপ ইউক্ৰেইনৰ প্ৰতি এটা যিটো ৰূপ দেখা গৈছে যে ৰাছিয়া আক্ৰমণৰ ওপৰত আক্ৰমণ হৈ আছে আৰু এক ধ্বংসস্তূপত পৰিণত হৈছে ইউক্ৰেইনৰ বিভিন্ন অঞ্চল তোমালোকৰ ঠাইত যি ঠাইত আছিলা তাত তেনেকুৱা পৰিৱেশ হৈছে নেকি এতিয়ালৈকে এতিয়ালৈকে মই যেতিয়া আছিলোঁ তেতিয়ালৈকে একো হোৱা নাছিলে আৰু শুনিব পোৱা মতে এতিয়াও একো হোৱা নাই কিন্তু আমাৰ ওচৰৰ ৱেষ্টাৰ্ণ চাইডলৈকে লাহে লাহে আহি আছে এটেক হৈ আছে যিহেতু এনেকুৱা এটা পৰিৱেশৰ মাজত থাকিলা বিভিন্ন আক্ৰমণ হ'ল সেই সময়তে কেনেকুৱা কি অনুভৱ হৈছিল যে যুদ্ধৰ পৰিৱেশটোক লৈ মানে সেইটো টাইমত এনেকুৱা লাগিছে কি কেতিয়া নিজৰ দেশখনত উভতি আহিব পাৰোঁ কি যিমানে শীঘ্ৰে আহিব পাৰোঁ সিমানে ভাল আছিল আমাৰ কাৰণে আৰু এতিয়াও বহুতখিনি ষ্টুডেণ্টে তাতে ফাঁচি আছে বহুতখিনি ষ্টুডেণ্টে আছে কিন্তু আমাৰ ইউনিভাৰ্চিটিৰ ওলোৱা হৈ গৈছে ৱেষ্টাৰ্ণ চাইডৰখিনি ওলোৱা লাহে লাহে ওলাই গৈছে বৰ্ডাৰ দি হাংগেৰী আৰু ৰোমানিয়া বৰ্ডাৰ থ্ৰুদি কেন্দ্ৰীয় চৰকাৰে যি তোমালোকক প্ৰত্যাৱৰ্তন কৰাৰ যি প্ৰক্ৰিয়া লৈছে সেই প্ৰক্ৰিয়াৰ ক্ষেত্ৰত তোমালোকৰ মানে তোমালোকৰ যিখিনি ঠাই আছিল সেইখিনি ঠাই ষ্টুডেণ্টখিনি ঘূৰাই অনা হৈছে আমাৰখিনি ওলাই আহিছে আৰু আমাৰ ৱেষ্টাৰ্ণ চাইডত এতিয়া লভিভ আৰু বহুতখিনি যিখিনিৰ পৰা ওলাই আহিব পাৰি আছে ৱেষ্টাৰ্ণ চাইডলৈকে আহি আছে আৰু তাৰ পৰা ষ্টুডেণ্টছবোৰক ওলোৱা হৈ আছে হাংগেৰী বা ৰোমানিয়া বৰ্ডাৰ থ্ৰুদি